নমস্কার, মই মাজুলী মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী। মই ধনজনা আঁচনিখনৰ ওপৰত দুআষাৰ ক'বলৈ ওলাইছোঁ। ধনজনা আঁচনিখন 2014 চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছতে তেওঁ এই আঁচনিখন হাতত লৈছিল আৰু এই আঁচনিখনৰ জৰিয়তে প্ৰতিটো দৰিদ্ৰ পৰিয়ালক তেওঁ বেংকৰ লগত চিনাকি কৰাই দিছিল। এইটোৱে আছিল তেওঁৰ প্ৰধান লক্ষ্য, যাতে প্ৰতিজন দৰিদ্ৰ লোকে বেংকৰ লগত পোনপটীয়াকৈ সম্পৰ্ক কৰিব পাৰে আৰু তেওঁ কোনো ধৰণৰ টকা নোলোৱাকৈ তেওঁলোকক বিনামূল্যে বেংকত একাউণ্ট খোলাৰ ব্যৱস্থা কৰি দিছিল। আৰু প্ৰথমতে তেওঁ দৰিদ্ৰ লোকসকলক 5,000 টকা দিছিল। সেই 5,000 টকা তেওঁলোকে পৰিয়াল চলাই ইনকাম কৰি পুনৰ যেতিয়া 5,000 টকা ঘূৰাই দিছিল, তেতিয়া তেওঁ পুনৰ আকৌ 10,000 টকা দিয়াৰ ব্যৱস্থা কৰিছিল। এইটোৱে আছিল ধনজন আঁচনিৰ মূল উদ্দেশ্য আৰু এইকাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাওঁ যে তেওঁ আমাৰ দৰিদ্ৰ লোকসকলৰ বিষয়ে চিন্তা কৰিছে আৰু তেওঁলোকক পৰিয়াল পোহপাল দিয়াত উপকৃত হোৱাত সহায় কৰিছে।